নমস্কার আজি আৰু কেইটামান জোৰা দেখাই আছো আজি সিম্পল জোৰা দেখাম কেঁচাপাত দেখাম আৰু পাতৰ জোৰা দেখাম কেনেকুৱা লাগে চাব আৰু আপোনালোকৰ যি সুধিব লাগে মোৰ হোৱাটছএপ নম্বৰটো আছে ইয়াতে দিয়া তথাপি মই কৈ দিছোঁ 8723087310 এইটো মোৰ হোৱাটছএপ নম্বৰ ইয়াতে ফোনো কৰিব পাৰে আপোনালোকে আৰু কি কয় হোৱাটছএপো কৰিব পাৰে যি হয় পচন্দ হ'লে স্ক্ৰীনশ্বটটো লৈ মোক হোৱাটছএপত দিব আৰু এইখিনি চাই থাকক দেখাই আছোঁ চাওক আজি এইকেইটাই দেখাম তিনিটা যোৰা নতুনকৈ আহিছে ৰেডি হোৱা নাই তো নতুনকৈ অহা যোৰাই দেখাওঁ ফাৰ্ষ্ট এইটো চাওক দেখাই আছোঁ এইখন হৈছে চাদৰ এইটো আচল মীনা কৰা আছে আৰু এইটো হৈছে সূতাৰ কাম এইখিনি আচলখিনি সূতাৰ কাম কৰা গৈছে আৰু বাকী এইখিনি হ'ল আপোনাৰ গুণাৰ কাম মীনাকেইটা সূতাৰে কৰা গৈছে গুণাটো কালাৰ গুণা চাওক এয়া চাওক যোৰাটো গোটেই এনেকুৱা চাওক এইবাৰ লৈ কিনে দেখাই দিছোঁ এবাৰ এইটো পিন্ধিলে ধুনীয়া লাগিব ইয়াৰ লগত মেখেলা ব্লাউজ যেতিয়া আহি যাব তো ধুনীয়া লাগিব এইখন চাদৰখন এতিয়া মেখেলা দেখাই আছোঁ মেখেলাখন চাওক এইখন মেখেলা পুৰা আঁঠুৰ ওপৰলৈকে কাম আছে আঁঠুৰ ওপৰলৈকে পুৰা কাম আছে আৰু এইকেইটা আহিব ছাইড বৰ্ডাৰ ছাইড বৰ্ডাৰকেইটা যেতিয়া লগোৱা যাব নহয় যোৰাটো মানে ধুনীয়া লাগিব মজা লাগিব একদম পিন্ধা মানুহজনক এইটো কইনাই এনেই ছাইড ছেট হিচাপে ল'ব পাৰে এনি টাইম হেভি যোৰা পিন্ধি থাকিব নোৱাৰে গতিকে এইটো ল'ব পাৰে এইটো চাওক ব্লাউজটো হাতখন গোটেই আহি যাব এতিয়া আপোনালোকক দেখাই আছোঁ এইটো কালাৰ দেখাম কেঁচাপাত এইটো কেঁচাপাতৰ হয় গুণাটো হৈছে ইয়াতে তামা কালাৰ গুণা মানে কপাৰ কালাৰ গুণাটো ইউজ কৰা গৈছে আৰু মীনাটো ৰঙা এইটো চাওক গোটেই যোৰাটো দূৰৰ পৰা চাওক এইটো ডিজাইনটো ওচৰৰ পৰা দেখাই দিছোঁ ধুনীয়া কাম কৰা আছে আৰু এইবিলাক যোৰা আপোনাৰ গোটেই কমপ্লিট হাতৰ কামৰ হয় ক'তো মানে নাবাজে পিন্ধি কমফৰ্টেবল পাব সুবিধা আছে এইটো চাওক পুৰা স্পষ্ট ধুনীয়া কাম কৰিছে এতিয়া ইয়াৰ মেখেলাত ৰ'ব ইয়াতে ছাইড বৰ্ডাৰকেইটা দেখাই লওঁ তাৰপিছত ব্লাউজটো দেখাওঁ তাৰপিছত মেখেলা দেখাই আছোঁ এইকেইটা ছাইড বৰ্ডাৰ দূৰৰ পৰা দেখাই দিছোঁ এইকেইটা ইয়াতে ছাইডত লগোৱা যাব আৰু ইয়াৰে ব্লাউজটো দেখাই আছোঁ এইটো হৈছে ইয়াৰে ব্লাউজ ইয়াৰে আপোনাৰ হাতখন হৈ যাব গোটেই হাতখন আহি যাব এইখিনি সেইটো ব্লাউজটো হৈ গ'ল এতিয়া ইয়াৰে মেখেলাখন দেখাই আছোঁ
এখন হচ্ছে মেখেলা আর পুরা আঁঠুর উপর লোকে কানটো আছে পিন্ধিলে ভাল লাগিব কোনে পিন্ধিব পারে এইটো হৈ গল এতিয়া আৰু এটা বেলেগ দেখা আছো এইটো হৈছে কেঁচা পাতৰে হয় দূরের পর দেখা দিছো সব ইয়াতো কালারিং গুণে ইউজ করা গেছে সাফ কালার গুণা আর গোলাপি কালার মিনা যোড়াটো তো ভালে লাগিছে আসলকে দেখার পিছত আরো ভাল লাগে যেতে নিজের চকুরে দেখায় কারণ মোবাইলত অল্প কালারটো বেলেগ আহি যায় কিন্তু আসলকে দেখার পিছত ভাল লাগে ইয়া ডিজাইনটো সব এইটো এবার মই লই দেখাই দিছো কেনেকুয়া লাগে পিন্ধিলে ভাল লাগিব ধুনীয়া লাগিব পিন্ধা মানুহজনক এই ডিজাইন ওচৰৰ পৰা চাওক আৰু কামটো পুৰা স্পষ্টবান নিখুঁত কাম এটা কৰিছে পিন্ধিলে ধুনীয়া লাগিব এইটো এতিয়া ইয়াৰে মই ব্লাউজ পটি এইবিলাক দেখাই দি আছো এইকেইটা হৈছে সাইড পটি এইকেইটা সাইডত চিলোৱা যাব আৰু এইটো হৈছে ব্লাউজ ব্লাউজটো আপোনাৰ হাতখন গোটেই আহি যাব হাতখন আহি যাব যোৰা হ'ল এতিয়া আপোনালোকক লাষ্ট যোৰা দেখাই আছোঁ পাটৰ যোৰা এটা দেখাওঁ তো আপোনালোকৰ কিবা সুধিব থাকিলে মই আগতেও নম্বৰটো কৈছোঁ ইয়াতে দিয়াই থাকিব 8723087310 এইটো নম্বৰত কণ্টেক্ট কৰিব ইয়াৰ মেখেলাটো চাওক মেখেলাখন পাটৰ হয় মেখেলা ব্লাউজ এইবিলাক পাটৰে হয় চাদৰখন কেঁচা পাত আছিলে আঁঠুৰ ওপৰলৈকে কামটো আছে মোৰ মোবাইল নম্বৰটো কৈছোঁৱেই সেইটো মোবাইল নম্বৰত আপোনালোকে মোক কণ্টেক্ট কৰিলে হ'ল যেতিয়া কণ্টেক্ট কৰে মোৰ ঘৰ হ'ল শুৱালকুছিত আৰু আমাৰ শ্ব'ৰুম হ'ল গুৱাহাটীত মানবজাৰত কল্পতৰু চিল্ক এম্পৰিয়াম এইটো নম্বৰে আছে আৰু এটা আছিলে আগতে তাঁতকলা নামৰ দোকানটো অলপ মানে কিবা খেলিমেলিত মোৰ বন্ধ কৰিব লগা হৈছে তো ফিউচাৰ হ'ব তো এতিয়া আপোনাক লাগিলে কল্পতৰু চিল্ক এম্পৰিয়াম ইয়াতে আহিলে হ'ল লৰাজ বুক ষ্টলৰ ওচৰত গুৱাহাটীত আৰু মোৰ ঘৰত হৈছে শুৱালকুছিত এতিয়া লাষ্ট যোৰা দেখাইছোঁ এইটো কপাৰ কালাৰ গুণা ইউজ কৰা গৈছে ডিজাইনটো ওচৰৰ পৰা দেখাই দিছোঁ
হৈছে গুণাটো হৈছে কপাৰ কালৰ গুণা এবাৰ লৈ কিনে দেখাই দিছোঁ সব শাইনিং বঢ়িয়া আহিব ফটো বঢ়িয়া আহিব ডিএসএলআৰৰ ফটো মোৰ নৰমেল কেমেৰা মোবাইলৰ কেমেৰাৰে কৰি আছোঁ গুণাটো ধুনীয়া লাগিব পিন্ধিলে ইয়াৰে সাইড বৰ্ডাৰটো দেখাই দিছোঁ এইটো হৈছে সাইড বৰ্ডাৰ বেছি ডাঙৰ নহয় বেছি সৰু নহয় মানে যোৰাটো চাই কিনে যিমানখিনি লাগে চাইজত বনোৱাই দিয়া আছে এতিয়া ইয়াৰে মেখেলা আৰু ব্লাউজ দেখাই আছোঁ এইখন হৈছে ইয়াৰে মেখেলা আঁঠুৰ ওপৰলৈকে কামটো আছে এতিয়া ইয়াৰে ব্লাউজটো দেখাই আছোঁ এইটো হৈছে ইয়াৰে ব্লাউজ পিচ তো আজি এইখিনিয়ে দেখালোঁ আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে আৰু বেলেগেও দেখা পায় তো ধন্যবাদ এইখিনি দেখালোঁ।